14 নৱেম্বৰৰ শিশু দিৱস উদযাপনৰ পবিত্ৰ দিনটোতেই বৰ্ণাঢ্য কাৰ্যক্ৰমণিকাৰে অতি আৰম্ভপূৰ্ণভাৱে যোৰহাট জিলাৰ তিতাবৰৰ মেলামাটিত অৱস্থিত প্ৰণৱ শইকীয়া জাতীয় বিদ্যালয়তো উদযাপন কৰা হয় শিশু দিৱস। পুৱা পতাকা উত্তোলনৰ পিছতেই অগ্ৰণী বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ কলমেৰে নিগৰিত কাচিয়লি, নিৰিবিলি আৰু নন্দনতত্ত্ব নামেৰে তিনিখনকৈ সৰ্বাংগ সুন্দৰ প্ৰাচীৰ পত্ৰিকা উন্মোচন হোৱাটোৱেই বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ বৌদ্ধিক বিকাশৰ ছবিখনিকেই পৰিস্ফুট কৰি তুলিলে। বিদ্যালয়ৰ কণমানি ছাত্ৰ অচ্যুতানন্দ বৰুৱাৰ সভাপতিত্বত শিশু দিৱসৰ লগত সংগতি ৰাখি অনুষ্ঠিত সভাখনিত নিৰ্দিষ্ট বক্তা হিচাপে হাড়গভীৰ বক্তব্যৰে ছাত্ৰ ছাত্ৰীক আপ্লুত কৰি তোলে শিক্ষাবিদ ময়ূৰী বৰাই। সুন্দৰতম মনোগ্ৰাহী অনুষ্ঠানটোত বিদ্যালয়ৰ পৰা উচ্চ আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয় কৰ্তৃপক্ষই সম্বৰ্ধনা জনায়। সেইদৰে বিদ্যালয় ছাত্ৰ ছাত্ৰীৰ দ্বাৰা বিদ্যালয়ৰ বাকৰিত অলপতে অনুষ্ঠিত মহাপুৰুষীয়া নাটত বিচাৰকৰ দ্বাৰা মনোনীত অভিনেতা অভিনেত্ৰীসকলকো বঁটা প্ৰদান কৰে বিদ্যালয় কৰ্তৃপক্ষই। উল্লেখযোগ্য যে প্ৰয়াত পূৰ্ণদত্ত সোঁৱৰণত শ্ৰীযুতা ৰূপা দত্ত আৰু শ্ৰীমান নিতমজ্যোতি দত্তই পৰিয়ালৰ হৈ 2022-2023 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত সৰ্বোচ্চ নম্বৰ লাভ কৰা প্ৰণৱ শইকীয়া জাতীয় বিদ্যালয়ৰ ছাত্ৰী টিউলিপ দত্তক নগদ 5,000 টকা আৰু কিতাপৰ টোপোলা আগবঢ়ায়। মুকলি মঞ্চত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ দ্বাৰা পৰিৱেশিত বিবিধ মন পৰসা সাংস্কৃতিক কাৰ্যসূচীয়ে শিশু দিৱসৰ দিনটোত জীপাল কৰি তুলিলে বিদ্যালয়ৰ সেউজ বাকৰি। পৰা পুলক চুতীয়া ৰিপৰ্ট, খবৰ লাইভ।